আমি এটা ট্রেনত আছো আৰু মানে এটো ফিলিং মই বুজাব নোৱাৰিম কাৰণ ইমান জলদি জলদি এটো আমাৰ জার্নিটো স্টার্ট হৈছে মানে জার্নিটো আমি প্ল্যান কৰিছো এণ্ড কিমান কি ইয়াত কেওস কৈছে আসল কৈছে এটো মই বেক ষ্টৰিটো মই পিছত আপোনালোকক ভালকৈ জনাম এটো আমি এটা And Tairu first time, Guru first time, I am going to experience my Quranic. So, hope for the best. And our breakfast start was the bread, butter, taro, egg. Sorted. Good morning from Bihar actually. আমি এটা বিহাৰ পাইছোঁ আৰু কালি ৰাতি বহুত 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 কষ্ট হৈছিলে যিহেতুকে আমাৰ এটা চিটেই কনফাৰ্ম আছিলে আৰু আমি দুজনে আছিলোঁ চ' মানে বহুত বেছি প্ৰব্লেমো হৈছিলে আৰু সেইকাৰণে ৰাতিটো মোৰ ভিডিঅ' ব্লগ কৰা মুডত নাছিলোঁ কাৰণ মানে কি হ'ব কি নহয় আফটাৰ অল চব ঠিকেই গ'ল আৰু এতিয়া 7:45 হৈছে এণ্ড আমি আফটাৰ 2 hours 10টামানত পাব লাগে আমাৰ নাজানো যদি ট্ৰেইন লেট থাকেতো নাপাওঁ যদি লেট নাথাকে আই হোপ আমি ভালে ভালে পাই যাওঁ আৰু এতিয়া আজি ৰ'দ দিয়া নাই বাহিৰৰ নাজাৰা অলপমান এনেকুৱা তো মই নেক্সট ভিডিঅ' আমাৰ ডেষ্টিনেশ্যনত গৈয়ে বনাম এতিয়া আৰু ব্লগ নকৰোঁ কৰিবলগীয়া একো নাই এতিয়া জাষ্ট বস্তুবোৰ ঠিক কৰিম আৰু 1 ঘণ্টাৰ পিছত চাহ থা খাম তাৰপিছত আমি নেক্সট ডেষ্টিনেশ্যনৰ পৰাই মই ব্লগটো ষ্টাৰ্ট কৰিম চ' বাই বাই ষ্টে টিউন এক্সাইটমেণ্ট লেভেল পুৰা লাহে লাহে বাঢ়ি আছে যেনেকৈ ক'ৰবাত ফুৰিবলৈ আহাটো মানে চ'লো ট্ৰিপ নহ'লেও মানে আমি দুয়োজনী এনেকৈ আহিছোঁ চ' অলপমান গুটগুটি হৈ আছে কিন্তু হোপ ফৰ দি বেষ্ট চবতে ভালে ভালে হৈ যায় আৰু ইয়াত ইমান ৰ'দ ফাইনেলি আমি বনাৰস পাই গ'লো 11:30 বাজি গ'ল অকণমান লেট আছিলে কিন্তু যিটো ফিলিংছ ন আহি পাইছোঁ সেইটো আপোনালোকক মই ডেছক্ৰাইব কৰিব নোৱাৰিম মই ভিডিঅ' কৰি যাম যিমানখিনি পাৰোঁ আৰু এতিয়া আমি চালে গৈ আছোঁ আমাৰ হোষ্টেললৈ এণ্ড এইটো হৈছে আপোনালোকৰ বনাৰস ষ্টেচনৰ পৰা আমি এইটো ৰাস্তাদি গৈ আছোঁ বহুত ধুনীয়া ধুনীয়া কালাৰফুল মানে কালাৰ কৰি থৈ দিছে গোটেই ব্ৰিজখনতে এক্সেণ্টটো দেখি পাইছোঁ ষ্টেচনৰ ফ্ৰণ্ট চাইডটো মোক ভয় লাগি আছে যে কোনোবাই মোৰ মোবাইলটো থাপ মাৰি লৈ গ'লে দিগদাৰ আছে এতিয়াতো আমাৰ বহুত বহুত লাগিছে ফাৰ্ষ্ট প্ৰথমতে আমি এতিয়া হোষ্টেল যাম তাৰপিছত আমি কিবা খাম নহ'লে কিবা খাম তাৰপিছত যাম এতিয়া আমি ই ৰিক্সা লৈছোঁ এণ্ড ই ৰিক্সাত আমাক 120 কৈছে নাজানো ভগিলে নেকি খালি গুচি যাম
mein. This is our hostel. ये हॉस्टल का अंदर का नज़ारा, बाद में मैं अच्छे से वीडियो कर लूँगी। ये कितना लोगों, सो फाइनली आम आही पालो और आम हॉस्टेलो रसो और एक फीमेल डॉमिनेटरी एटा रसो एटो नाम तो से जिप्सी डायरीज बाकी मैं गोटे इनफॉर्मेशन डिस्क्रिप्शन दी दिम जो आपने कुनबा इंटरेस्टेड है सो फार इतना तो भाले लगे धरक सफा है और आम थका रूम तो मैं एबार देखा दीसूँ अपने आइडिया हो जा व्यू मैं अपना रूम तो डॉमिनेटरी बेडबूर एने इतना बेड आसे इतना आसो मोर बेड है यू एट इतना एने के गोटे बेड कई इतना टोटल आठटा आए और आपनर एटाच बाथरूम आज दूटा एट आसे और एट आसे बाकी अपना इतने कबर्डबूर आसने इतने थब पे ये अपना पर पर्सन इतना लैसे 500 के ए सी उथ ए सी नन ए सी सके इतना ना मोर अवस्था एकदम बेहस कारण ट्रेन पर एक खा ना बहुत भूख लगे गए फ्रेश हो लो फ्रेश हो पे अपना बाय और आम इतना बनारस गलित इट फील सो अमेजिंग मैं डेस्क्राइब करम अलमान गरम है बट इट्स वर्थ इट मानने बहुत भाई क्या बहुत प्योर प्योर फिलिंग है ना सोनम